যোৱাকালি আমি গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া মিনিষ্ট্ৰি অফ ইউথ এফেয়াৰ্চ এণ্ড স্পৰ্টছ ডিপাৰ্টমেণ্ট অৱ ইউথ এফেয়াৰ্চৰ পৰা এখন চিঠি লাভ কৰোঁ যিখন চিঠিত আমাৰ কাৰণে অতি এটা আনন্দৰ খবৰ যিখন চিঠি আমালৈ পঢ়িয়ে আনিছে আমাৰ নগাঁও মহাবিদ্যালয় সেই সময়ৰ নগাঁও মহাবিদ্যালয় স্বতন্ত্ৰৰ মাই ভাৰত নেশ্যনেল চাৰ্ভিছ স্কীম এন এছ এছ এৱাৰ্ডৰ কাৰণে আমি এইবাৰ এৱাৰ্ড লাভ কৰিছোঁ আৰু এই এৱাৰ্ডটো দুহেজাৰ বাইছ তেইছ বৰ্ষৰ কাৰণে ন সেই সময়ত নগাঁও মহাবিদ্যালয়লৈ আগবঢ়োৱা হৈছিল আৰু অত্যন্ত সুখৰ কথা যে অহা ঊনৈছ ছেপ্টেম্বৰ তাৰিখ ঊনত্ৰিছ ছেপ্টেম্বৰ তাৰিখে ভাৰতবৰ্ষৰ মহামান্য ৰাষ্ট্ৰপতি মহোদয়াই ৰাষ্ট্ৰপতি ভৱনত আমাক এই পুৰস্কাৰটো প্ৰদান কৰিব এই পুৰস্কাৰটো আমাৰ নগাঁও মহাবিদ্যালয়ৰ এন এছ এছ গোটলৈ আগবঢ়োৱা হৈছে লগতে এন এছ এছ গোটৰ কাৰ্যবাহী বিষয়া প্ৰগ্ৰেম অফিচাৰ ডক্টৰ ভুৱন চন্দ্ৰ চুতীয়া তেখেতলৈ আগবঢ়োৱা হৈছে এই ক্ষেত্ৰত মই গুৱাহাটী বিশ্ব সেই সময়ত আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত আছিলোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ এন এছ এছৰ যিজন প্ৰগ্ৰেম কৰ্ডিনেটৰ ডক্টৰ ৰঞ্জন কাকতি ছাৰ তেখেতে আমাক যথেষ্ট দিহা পৰামৰ্শ আগবঢ়াইছিল ৰিজনেল ডাইৰেক্টৰ এন এছ এছ তাৰ পৰাও আমাক যথেষ্টখিনি দিহা পৰামৰ্শ আগবঢ়াই আমাৰ মহাবিদ্যালয়খনক আৰু বৰ্তমান বিশ্ববিদ্যালয়খনত আমি সমাজত কি ধৰণে প্ৰতিষ্ঠিত হ'ব পাৰোঁ কেনেকৈ সমাজলৈ আমি সেৱা আগবঢ়াব পাৰোঁ আমাক তেওঁলোকে দিহা পৰামৰ্শ দি আজি এই পৰ্যায় পোৱাত আমাক তেওঁলোকে সহায় কৰিছে এই বিষয়ে বিতংভাৱে আপোনালোকক অৱগত কৰিব আমাৰ পুৰস্কাৰ বিজেতা আমাৰ ডক্টৰ ভুৱন চন্দ্ৰ চুতীয়া তেখেত নগাঁও মহাবিদ্যালয়ৰ বৰ্তমান বিশ্ববিদ্যালয়ৰ প্ৰগ্ৰেম কৰ্ডিনেটৰ মই তেখেতক ডক্টৰ চুতীয়াক এই বিষয়ে বিশদভাৱে ক'বলৈ অনুৰোধ জনাইছোঁ অঁ মই পোনপ্ৰথমে আপোনালোকৰ এই মাধ্যমৰ জৰিয়তে আৰু আপোনালোকে যে আজি নগাঁও বৰ্তমান নগাঁও বিশ্ববিদ্যালয় আৰু পূৰ্বৰ নগাঁও কলেজ অত নমাছৰ কাৰণে অত্যন্ত সুখবৰ আৰু এই খবৰৰ অংশীদাৰী হ'বলৈ আপোনালোক আহিছে মই পোনপ্ৰথমে আপোনালোকক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু ইতিমধ্যে আমার পূর্বর অধ্যক্ষ আৰু বর্তমান পঞ্জীয়ক মহোদয়ে উল্লেখ করেছে যে নগাঁও কলেজ অটোনমাশর আর বর্তমান নগাঁও বিশ্ববিদ্যালয়ের এনএসএসলে অত্যন্ত এটা সুখর খবর রাষ্ট্রপতির পদকের এনএসএসর কার্যসূচী বিষয়া হিসাবে মই আর আমার এনএসএস গোটলে রাষ্ট্রপতি বটা এই দু হাজার বাইশ তেইশ হৈছে। আর এই জার্নি কথা মানে কব বিচারি দুহাজার ষোলো বর্ষতে মই সেই সময়ের আমার সন্মানীয় অধ্যক্ষ ডক্টর হরত বরকটকি এন মোট এনএসএসর দায়িত্ব ন্যস্ত করেছিল ন্যস্ত করা দায়িত্ব মই পালন করে বর্তমানলো এনএসএসর কার্যসূচী বিষয়া হিসাবে কর্মরত হয়ে আছো। আর এই এনএসএসর আমার গুৱাহাটী বিশ্ববিদ্যালয় অধীনস্থ এটা এনএসএস গোট আমার নগাঁও কলেজত মাছত আছিল বৰ্তমান নগাঁও বিশ্ববিদ্যালয় আৰু এই এন এছ এছত মই যদি ক'ব বিচাৰোঁ যে দুই ধৰণৰ এক্টিভিটিত আছে ৰেগুলাৰ কৰ্মকাৰ্য আৰু স্পেচিয়েল এক্টিভিটিজ স্পেচিয়েল কেম্পিং এই গোটেইবিলাক আমি নিয়াৰিকৈ আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় সন্মানীয় এন এছ এছৰ সমন্বয়ক ডক্টৰ ৰঞ্জন কুমাৰ কাকতিৰ নেতৃত্বত তেখেতে মোক খুব সু দিহা পৰামৰ্শৰে গোটেই কামবিলাক আগুৱাই যোৱাত সহায় কৰিছিল আৰু আমি নিজেও সেই সময়ৰ কলেজ কৰ্তৃপক্ষ মই বিশেষকৈ নাম উল্লেখ কৰিবই লাগিব যে ডক্টৰ শৰত বৰকটকী ছাৰ তেখেতৰ সহযোগিতাৰে আমি খুব সুন্দৰকৈ কিছুমান ইন'ভেটিভ কাম আমি হাতত লৈছিলোঁ যেনেধৰণে আমি ক'ব পাৰোঁ ছাৰথি দ্য টাইম বেংক আৰু আমি এখন গাঁৱত আমি শিপিনীসকলক তেওঁলোকৰ জীৱিকাকে ধৰি এন এছ এছৰ জৰিয়তে আমি এনেধৰণৰ কিছুমান কাম আমি হাতত লৈছিলোঁ বোধ কৰোঁ সেই কামবিলাকৰ জৰিয়তে মিনিষ্ট্ৰি অৱ ইউথ এফেয়াৰ্চ আৰু স্পৰ্টছৰ ফালৰ পৰা মাই ভাৰত এন এছ এছ এৱাৰ্ড আমাক আৰু আমাৰ গোটেই এক্টিভিটিজবিলাক চাই আগবঢ়োৱা হৈছে আৰু এই গোটেই যি বঁটা এই বঁটা মই মোৰ বুলি নকওঁ এই বঁটা মই এই অনুষ্ঠানটো বৰ্তমান নগাঁও বিশ্ববিদ্যালয় আৰু সেই সময়ত নগাঁও কলেজ অতনমাছৰ আৰু মোৰ অতি মৰমৰ এন এছ এছৰ ভলণ্টিয়াৰসকলক মই উৎসৰ্গিত কৰিব বিচাৰিছোঁ আৰু লগতে মোৰ পৰিয়ালৰ মোৰ পত্নী সম্বন্ধীতে মই সমগ্ৰ পৰিয়ালক মোক এই কামখিনি কৰা যি তেওঁলোকে অনুপ্ৰেৰণা যোগালে সহায় সহযোগিতা যোগালে মই সকলোৱেকে মই এই বঁটাটো মই তেখেতলোকক উৎসৰ্গা কৰিছোঁ আৰু বৰ্তমানৰ আমাৰ আমি সকলোৱে জানো যে নগাঁও কল যতন মাছ বৰ্তমান নগাঁও বিশ্ববিদ্যালয় আৰু আমি নগাঁও বিশ্ববিদ্যালয় এজন অতি দক্ষ আমি উপাচাৰ্য মহোদয় পাইছোঁ আৰু উপাচাৰ্য মহোদয়ে এই জাৰ্ণিটোত নতুনকৈ আমাক অনুপ্ৰেৰণা যোগাইছে আৰু এন এছ এছটো আমি ভৱিষ্যতে খুব সুন্দৰকৈ লৈ যাম বুলি ভাবিছোঁ আৰু এইটো মই ভাবোঁ আমাৰ নগাঁও নহয় অসমৰ নহয় গোটেই উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এটা গৌৰৱৰ ক্ষণ আৰু এনেদৰে আমি এন এছ এছৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলক এখন প্লেটফৰ্ম দিয়াৰ ব্যৱস্থা পাইছোঁ বা সুবিধা পাইছোঁ আৰু যাতে এই ছাত্ৰ ছাত্ৰীসকলে এন এছ এছ প্লেটফৰ্মৰ জৰিয়তে নিজকে এন এছ এছৰ যিটো উদ্দেশ্য কমিউনিটি ছাৰ্ভিচৰ জৰিয়তে ব্যক্তিত্ব বিকাশ পাৰ্চনেলিটি ডেভেলপমেণ্ট অৱ এ ষ্টুডেণ্ট ফৰ কমিউনিটি ছাৰ্ভিচ সেই তাত যাতে তেওঁলোক নিয়োজিত হ'ব পাৰে আৰু ছ'চাইটিৰ প্ৰতি ৰেচপনচিবল হয় আমি সদায় তাৰ কাৰণে সচেতন